মই ৰিলায়েন্স ফাউণ্ডেশ্যনক ধন্যবাদ জনাইছোঁ, তেওঁলোকে আমাক এই গেম খেলিবলৈ সুবিধা দিছে। মই মেন অফ দ্য মেচ পাইছোঁ আৰু মই ভৱিষ্যতে ডাঙৰ প্লেয়াৰ হ'ম বুলি ভাবিছোঁ। অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ সুন্দৰবাৰী স্কুলৰ গোটেই ষ্টুডেণ্টকেইটাক। তেওঁলোকে আজি খেলিলে কোৱাৰ্টাৰ ফাইনেল মেটচখন। কোৱাৰ্টাৰ ফাইনেল মেটচখন আছিল ছেণ্ট ফ্ৰেন্সিছ স্কুলৰ বিপক্ষে আৰু আমি তাত জয় হৈছোঁ 2-0 গ'লত। আৰু তাৰে উপৰি আমি ধন্যবাদ জনাবলৈ বিচাৰিছোঁ যে ৰিলায়েন্স ফাউণ্ডেশ্যনক, যিয়ে আমাক এইখিনি সুবিধা দিলে। আমাৰ ল'ৰা ছোৱালী আগবাঢ়ি আহিছে, যিটো ফুটবলৰ প্ৰতি আমাৰ অনীহা আছিলে সেইটো স্পৃহা এটা জগাই আহিছে, আগবাঢ়ি আহিছে তেওঁলোকৰ ফুটবলৰ প্ৰতি।